বাহৰ দলংৰে বিপদ সংকুল যাত্ৰা দলং নহয় যেন মৰণ ফান্ধে দৈনিক এই জৰাজীৰ্ণ দলংৰ ওপৰে দিয়ে মৰণক হৰণ দি বিদ্যালয়লৈ অহা যোৱা কৰে কংকন ছাত্ৰ-ছাত্ৰী যাতায়াতৰ একমাত্ৰ সম্বল এখন বাহৰ দলং বছৰ বছৰ ধৰি এখন দলংক খাৰুঠি কৰিয়ে জীৱন অতিবাহিত কৰিছে এটা অঞ্চলৰ লোকে দৈনিক 3-400 ছাত্ৰ-ছাত্ৰীৰ লগতে অঞ্চলবাসী এই দলংৰ ওপৰে দিয়ে কৰিছে বিপদ সংকুল যাত্ৰা গোৱালপাৰা জিলাৰ পশ্চিম সমষ্টিৰ খৰমুজা উন্নয়ন খণ্ডৰ খৰমুজাৰ পৰা চৰাঞ্চল নাকালিয়া পাৰালৈ যোৱা পথৰ মাজত বিপদজনকভাৱে থকা এই বাহৰ দলঙে পথচাৰীক খুৱাইছে চৰম জীয়াতু প্ৰায় 20 বছৰ ধৰি এনেদৰে পথচাৰীয়ে ভোগ কৰি আহিছে চৰম জীয়াতু ইয়াৰ পৰা আপোনাৰ বেছি দূৰ নহয় খৰমুজা উন্নয়ন খণ্ড আছে ইয়াৰ পৰা আছে ব্ৰহ্মপুত্ৰ নদী এফালে খৰমুজা উন্নয়ন খণ্ড উন্নয়নৰ নামত আচলতে কোনো ধৰণৰ গুৰুত্ব নাই আৰু এইফালে ব্ৰহ্মপুত্ৰ নদী এই বৰ বাৰিষাত বহুত ছাত্ৰ ছাত্ৰী আহে অতি কমেও 500 ছাত্ৰ ছাত্ৰী আহে চৰকাৰক কৈছোঁ ইয়াতে এটা কালভাৰ্ট দিয়ক দুটা ভাল হেভি কালভাৰ্ট দিলে ৰাস্তাখন যথেষ্ট ভাল হ'ব ছাত্ৰ ছাত্ৰীৰ উপকাৰ হ'ব এম্বুলেঞ্চ যাব পৰাকৈ তেনেকুৱা কোনো সুবিধা নাই আজি বছৰ বছৰ ধৰি এক ভয়ংকৰ যাত্ৰা অঞ্চলবাসী ৰাইজৰ শীঘ্ৰে দলংখন উন্নীতকৰণ কৰিবলৈ দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বাহৰ দলঙেৰে বিপদ সংকুল যাত্ৰা দলং নহয় যেন মৰণ ফান্ধে দৈনিক এই জৰাজীৰ্ণ দলঙৰ ওপৰে দিয়ে মৰণক হৰণ দি বিদ্যালয়লৈ অহা যোৱা কৰে কংকন ছাত্ৰ ছাত্ৰীয়ে যাতায়াতৰ একমাত্ৰ সম্বল এখন বাহৰ দলং বছৰ বছৰ ধৰি এখন দলঙক সাৰথি কৰিয়ে জীৱন অতিবাহিত কৰিছে এটা অঞ্চলৰ লোকে দৈনিক 3-400 ছাত্ৰ ছাত্ৰীৰ লগতে অঞ্চলবাসীয়ে এই দলঙৰ ওপৰে দিয়ে কৰিছে বিপদ সংকুল যাত্ৰা গোৱালপাৰা জিলাৰ পশ্চিম সমষ্টিৰ খৰমুজা উন্নয়ন খণ্ডৰ খৰমুজাৰ পৰা চৰাঞ্চল নাকালিয়া পাৰালৈ যোৱা পথৰ মাজত বিপদজনকভাৱে থকা এই বাহৰ দলঙে পথচাৰীক খুৱাইছে চৰম জীয়াতু প্ৰায় 20 বছৰ ধৰি এনেদৰে পথচাৰীয়ে ভোগ কৰি আহিছে চৰম জীয়াতু ইয়াৰ পৰা আপোনাৰ বেছি দূৰ নহয় খৰমুজা উন্নয়ন খণ্ড আছে ইয়াৰ পৰা আছে ব্ৰহ্মপুত্ৰ নদী এফালে খৰমুজা উন্নয়ন খণ্ড উন্নয়নৰ নামত আচলতে কোনো ধৰণৰ গুৰুত্ব নাই আৰু এইফালে ব্ৰহ্মপুত্ৰ নদী এই বৰ বাৰিষাত বহুত ছাত্ৰ ছাত্ৰী আহে অতি কমেও 500 ছাত্ৰ ছাত্ৰী আহে চৰকাৰক কৈছোঁ ইয়াতে এটা কালভাৰ্ট দিয়ক দুটা ভাল হেভি কালভাৰ্ট দিলে ৰাস্তাখন যথেষ্ট ভাল হ'ব ছাত্ৰ ছাত্ৰীৰ উপকাৰ হ'ব এম্বুলেঞ্চ যাব পৰাকৈ তেনেকুৱা কোনো সুবিধা নাই আজি বছৰ বছৰ ধৰি এক ভয়ংকৰ যাত্ৰা অঞ্চলবাসী ৰাইজৰ শীঘ্ৰে দলংখন উন্নীতকৰণ কৰিবলৈ দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট